নমস্কার মোর মরমৰ ছাত্ৰছাত্ৰী সকল তথা মোৰ মৰমৰ বন্ধু বান্ধৱী সকল আহা কৰো তোমালোক সকলোকে সকলো ভালে আছা ছাত্ৰছাত্ৰী সকল তথা মোৰ মৰমৰ বন্ধু বান্ধৱী সকল আজি আমি তোমালোকৰ মাজত লৈছো এটা 15 আগষ্টৰ দিনা ভাষণ দিবৰ বাবে এটা স্পেচ 15 আগষ্টৰ দিনা ভাষণ দিবৰ বাবে এটা স্পেচ তোমালোকৰ মাজত আজি মই লৈছো যিটো স্পেচৰ জৰিয়তে তোমালোকে বহুত কথা শিকিব পাৰিবা আৰু বহুত কথা জানিব পাৰিবা আমাৰ ভাৰতবৰ্ষখন আগতে কাৰ হাতত আছিল আৰু কেনেদৰে স্বাধীনতা লাভ কৰিছিলে বা আমাৰ ভাৰতবৰ্ষখন কেনেদৰে উৎফুল্লিত হৈছিলে সবিশেষ আজিৰ এই ভিডিঅ'ৰ জৰিয়তে তোমালোকে জানিব পাৰিবা ছাত্ৰছাত্ৰীসকল তথা মোৰ মৰমৰ বন্ধু বান্ধৱীসকল মোৰ এটাই অনুৰোধ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিবা আৰু আমাৰ চেনেলটো যদি তোমালোকে নতুন কৈছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ছাত্ৰছাত্ৰীসকল তথা মোৰ মৰমৰ বন্ধু বান্ধৱীসকল ইয়াত কোৱা হৈছে স্বাধীনতা দিৱস হিষ্ট্ৰী অফ ইণ্ডিপেণ্ডেন্স ডে ইন এছামিজ স্বাধীনতা দিৱস ভাৰতবৰ্ষই 1947 চনৰ 15 আগষ্টৰ দিনটোত ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰাৰ ঐতিহাসিক দিনটোক সুঁৱৰি প্ৰতি বছৰে 15 আগষ্টৰ দিনটোক স্বাধীনতা দিৱস হিচাপে উদযাপন কৰা হয় ভাৰতবৰ্ষই ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বৰ অহিংসা আন্দোলনৰ মাধ্যমেৰে এই স্বাধীনতা লাভ কৰিবলৈ সক্ষম হয় এই স্বাধীনতা লাভৰ লগতেই দেশৰ বিভাজনো সংঘটিত হয় স্বাধীনতা দিৱসৰ মূল কাৰ্যসূচী দেশৰ ৰাজধানী দিল্লীত পালন কৰা হয় লালকিল্লাত পালন কৰা এই অনুষ্ঠানত ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে আৰু দেশৰ জনসাধাৰণক উদ্দেশ্যিত বক্তৃতা দিয়ে এই দিৱসৰ দেশৰ সকলো অংশতেই পতাকা উত্তোলন পেৰেড তথা বিভিন্ন সাংস্কৃতিক অনুষ্ঠানেৰে পালন কৰা হয় ছাত্ৰছাত্ৰীসকল এইখিনি আছিলে আজিৰ এই সৰু এটা ভাষণ চ' ছাত্ৰছাত্ৰীসকল এইখিনি তোমালোকে সুন্দৰকৈ শিকিলে ভালদৰে স্কুল কলেজত ভাষণ দিব পাৰিবা চ' এইটো হৈছে এটা সুন্দৰ স্পেচ আৰু এই স্পেচটোৰ জৰিয়তে তোমালোকে গমেই পাইছা যে আমাৰ ভাৰতবৰ্ষখন কেনেদৰে স্বাধীন হৈছিলে আৰু কেতিয়া স্বাধীন